তিনিটা বাতৰি, এটা আন্দামানৰ, এটা হংকঙৰ আৰু আনটো অসমৰ গোলাঘাটৰ। এই তিনিওটা বাতৰিয়েই ভ্ৰুকুটি কৰে আধুনিক আৰু জীৱশ্ৰেষ্ঠ বুলি ভবা প্ৰতিজন বিবেকবান ব্যক্তিক। বাতৰি এক, স্থান হংকং। এইখন প্ৰাচুৰ্যৰে ভৰা হংকং মহানগৰ, য'ত ৰাতি নহয় কেতিয়াও। ঐশ্বৰ্য আৰু আধুনিক সকলো উপাদানেৰে ভৰা এই চহৰখনত খোজে প্ৰতি বিলাস। প্ৰসাদোপম ঘৰ জাকজমকতা দেখিলে এনে লাগিব এয়াই সৰগ। কিন্তু সেই হংকঙৰ নৰক দেখিলে বিশ্বাস নহ'ব আপোনাৰ। পিঞ্জৰাত বাঘ সিংহ থকা আপুনি দেখিছে, ঠিক একেধৰণে ইয়াত মানুহ থাকে পিঞ্জৰাত। চাৰি পূৰণ দুই ফুট গঁৰালতেই কৰে খোৱা খোৱা সকলো। সন্তান সম্ভৱা মহিলাই সন্তান জন্ম দিয়ে ইয়াতেই। এনে একো একোটা পিঞ্জৰা ঘৰৰ মাহিলী ভাড়া 10,000 টকা। এই জীৱন্ত নৰকৰ দৃশ্য পোহৰলৈ আনিছে অষ্ট্ৰেলিয়াৰ ফটোগ্ৰাফাৰ ব্ৰায়ান কেচাৰে। হংকঙত 30% লোক বাস কৰে এই পিঞ্জৰাত, কাৰণ তাত এটা ঘৰ কিনা বা সজাটো বহুতৰে বাবে আকাশৰ তৰা ঢুকি পোৱাৰ দৰে। এফালে আধুনিকতাৰ ৰং, আনফালে নৰকৰ এই ৰূপ। বাতৰি দুই, আন এক দৃশ্য এয়া। এই যে নাঙত হৈ নাচিছে এওঁলোকো মানুহ। আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ আদিম মানৱৰ ঠাল। এওঁলোকৰ পৰিচয় জাৰবা। মাত্ৰ 403 জন এই জনগোষ্ঠীৰ লোক আছে, কিন্তু নিজৰ উপৰিপুৰুষকে মানুহে কেনে ইটিকিং কৰে তাৰ প্ৰমাণ এই ভিডিঅ'। কেথিন চেম্বাৰলেইন নামৰ ব্ৰিটিছ সাংবাদিকজনে বন্দী কৰিছিল এই দৃশ্য। চাওক সভ্য মানুহৰ অসভ্য আচৰণ। আন্দামানত এই জাৰৱাসকলক বন্য জন্তুৰ দৰে আচৰণ কৰে পৰ্যটকে। জাৰৱাসকললৈ দলিয়াই দিয়ে বিস্কুট বা খোৱা বস্তু, নাচিবলৈ দিয়ে তেওঁলোকক, তাৰপাছত উপভোগ কৰে জাৰৱাসকলৰ আদিম নৃত্য। সভ্য মানুহৰ অসভ্য আচৰণ। নিজৰ নাঙঠ বংশধৰক কৰে এনেকৈয়ে ইটিকিং। মানুহৰ এই মানসিকতাই এতিয়া আধুনিক জীৱনৰ সহচৰ হৈ পৰিছে। বাতৰি তিনি, এবাৰ আপুনি অসমৰ এক দৃশ্য চাওক। কেৱল বাতৰি বুলিয়েই আপুনি জানো আওকাণ কৰিব পাৰে সকলো। গোলাঘাট জিলাৰ মেৰাপানী থানাৰ অন্তৰ্গত বেতনীপত্ৰীৰ এই দৃশ্যই আপোনাক কৌতূহলী কৰি তুলিছে নিশ্চয়। কিন্তু আপুনি এইকেইটা কথা ভাবিছেনে, কিয় এনে আচৰণ কৰিছে এইকেইটা কিশোৰে? এই চাৰি তৰুণ তৰুণীয়ে কিয় নিবিচাৰে মানুহৰ সংস্পৰ্শ? বেতনীপত্ৰী গাঁৱৰ পুনেশ্বৰ সোণোৱাল আৰু অনিমা সোণোৱালৰ 4টা সন্তান ক্ৰমে মেমেৰা, মুনিয়া, নীৰদা আৰু হৰেণ। ঘৰৰ পৰা কিছু আঁতৰত মাটিত সুৰংগ খান্দি আদিম জীৱন কটাইছিল 4টা সন্তানে। কিন্তু কিয় তেওঁলোকক উদ্ধাৰ কৰাৰ সময়ত চাওক সভ্য লোকৰ আচৰণ। ভৰিত ৰছীৰে বান্ধি গৰু ম'হৰ দৰে কিৰিলি পাৰি লৈ অহা হৈছিল বাহিৰলৈ। আৰু নীৰদাৰ ক্ষেত্ৰত এয়া কি? তেওঁলোক কিবা এক অজ্ঞাত কাৰণত আদিম হ'ল, কিন্তু সেইদিনা তেওঁলোকক আদিম বুলি উপহাস কৰাসকলহে যেন তাতোতকৈ বেছি আদিম ৰূপত ধৰা দিলে। গাঁতৰ পৰা উলিয়াই অনাৰ পাছত তেওঁলোকক সন্মুখত লৈ কিছুৱে ঠাট্টা গিৰজনীৰে উপহাস কৰিলে। আৰু চাওক মাকৰ বুকুত সোমাবলৈ চেষ্টা কৰা এই সন্তানটো কি ক'ব আপুনি? ব্যথিত কৰা নাইনে এই দৃশ্যই আপোনাক? এটা বাতৰি বুলিয়েই আন বাতৰিবোৰৰ দৰে দিন পাৰ হোৱাৰ লগে লগে এই ঘটনাও পাহৰি যাব আপুনি। নাই জানো আপোনাৰ মোৰ দায়িত্ব নাটকৰ ৰূপত
টিআরপিৰ বাবে এই বাতৰি উপস্থাপন কৰিলেই শেষ হয় জানো সকলো। ওলাবনে কোনোবা দল সংগঠন তথা ব্যক্তিবিশেষ যি সহায়ৰ হাত আগবঢ়াই এই চাৰিজন তৰুণ তৰুণীৰ চিকিৎসাৰ ব্যৱস্থা কৰিব, তেওঁলোকক বুজাই দিব মানুহৰ ভিৰত হেৰাই যোৱা নাই মানুহ, আৰু চাৰিওজনকে গঢ়ি তুলিব সুস্থ নাগৰিকৰূপে। হ'বনে আজৰি কাৰোবাৰ এওঁলোকৰ কথা ভাবিবলৈ? ব্যুৰোৰ সহযোগত মৃদুল কুমাৰ সন্দিকৈ, নিউজ টাইম অসম।